নমস্কার, মই সাংবাদিক পংকজে আপোনাক সকলোকে পুনৰবাৰ মোৰ ইউটিউব চেনেল তথা ফেচবুক পেজ পংকজ শৃংখলা আন্তৰিক হৃদয়েৰে স্বাগতম জনাই মুহূৰ্তত লৈ আনিছোঁ আপোনালোকৰ বাবে এটা বিশেষ ভাল লগা খবৰ। আৰু বিশেষকৈ যিসকলে পূজাৰ বতৰত দুচকীয়া বাহন ক্ৰয় কৰিম বুলি ভাবিছে তেওঁলোকৰ বাবে আছে এই বিশেষ খবৰটি। তেওঁলোকে যদি এই সময়ছোৱাত বাইক কিনিম বুলি যদি ভাবিছে তেন্তে আপোনালোকৰ বাবে আছে বাম্পাৰ অফাৰ। খুব কম টকাৰ ডাউন পে'মেণ্টত আপোনালোকে ক্ৰয় কৰিব পাৰিব আপোনালোকৰ সপোনৰ বাইকখন। আৰু বাজাজ কোম্পানীৰ তৰফৰ পৰা এই বিশেষ অফাৰটি দিয়া হৈছে আৰু তেওঁলোকৰ শ্ব'ৰুমত আহি মই উপস্থিত হৈছোঁ। আপোনালোকে স্ক্ৰীণত প্ৰত্যক্ষ কৰি আছে এয়া বাজাজ কোম্পানীৰ যিটো শ্ব'ৰুম আছে সেই শ্ব'ৰুমত। আৰু এই শ্ব'ৰুমটো আছে গোৱালপাৰা জিলা তথা কামৰূপৰ সীমান্তৱৰ্তী গোৱালপাৰা জিলাৰ থুকদ্ৰা আৰু সীতানাৰ অন্তৰ্গত বানিয়াপাৰাত। 17 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ কাষতে লাগি আছে। এয়া 17 নম্বৰ স্ক্ৰীণত দেখি আছে, এয়া 17 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ। আৰু সেই 17 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ কাষতে লাগি আছে এইটো বাজাজ কোম্পানীৰ শ্ব'ৰুম। আৰু বাজাজ কোম্পানীৰ মেটেল বাইকছত দি থকা হৈছে এই বিশেষ অফাৰটো। তো স্ক্ৰীণত আপোনালোকে দেখি আছে, দৃশ্যাংশ আপোনালোকক দেখুৱাই আছোঁ। আৰু পূজাৰ বতৰত যদি আপোনালোকে বাইক ক্ৰয় কৰিম বুলি ভাবিছে তেতিয়াহ'লে নিম্নতম ডাউন পে'মেণ্টৰ জৰিয়তে আপোনালোকে ক্ৰয় কৰিব পাৰিব আপোনালোকৰ সপোনৰ বাহনখন। সবিশেষ যি তথ্য সেই তথ্য আপোনালোকক দি আছোঁ, আপোনালোকে চাই থাকক সম্পূৰ্ণ ভিডিঅ'টো। তো এয়া হৈছে বাজাজ কোম্পানীৰ ধূপধৰাস্থিত মেটেল বাইকছৰ শ্ব'ৰুমটো। আৰু ইয়াৰ পৰাই আপোনালোকে পূজাৰ সময়ত যদি দুচকীয়া বাহন ক্ৰয় কৰিম বুলি যদি ভাবিছে তেন্তে অতি কম মূল্যৰ বিনিময়তে আপোনালোকে ইয়াৰ পৰা বাইক ক্ৰয় কৰিব পাৰিব। তো এতে কি ধৰণৰ সুবিধা আছে, কি ধৰণে আপোনালোকে বা কিমান মূল্যত আপোনালোকে নতুন বাইক ক্ৰয় কৰিব পাৰিব সেই সম্পৰ্কত আপোনালোকক সবিশেষ তথ্য জনাম। কিন্তু তাৰ পূৰ্বে সামগ্ৰিক যি পৰিৱেশ সেইখিনি আপোনালোকক দেখুৱাই লৈছোঁ। এয়া পুনৰবাৰ জনাই দিছোঁ আপোনালোকক, এয়া ধূপধৰাস্থিত গোৱালপাৰা জিলাৰ ধূপধৰা আৰক্ষী থানাৰ অন্তৰ্গত বানিয়াপাৰাত থকা 17 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ। স্ক্ৰীণত আপোনালোকে দেখি আছে 17 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ। আৰু 17 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথতে লাগি আছে বাজাজ কোম্পানীৰ এয়া ধূপধৰা আৰক্ষী থানাৰ অন্তৰ্গত বানিয়াপাৰাত থকা মেটেল বাইক। আৰু এই শ্ব'ৰুমৰ পৰাই আপোনালোকে ক্ৰয় কৰিব পাৰিব পূজাৰ সময়ত বিশেষ বাম্পাৰ অফাৰত বাইকসমূহ। তো কি ধৰণে আপোনালোকে ক্ৰয় কৰিব পাৰিব ইয়াত ভাইটিয়ে আপোনালোকক জনাই দিব। তো পূজাৰ সময় জানিব পাৰিছোঁ যে আপোনালোকে অফাৰ দি আছে, বিশেষ অফাৰত ক্ৰয় কৰিব পাৰিব বাইকসমূহ যিসকলে মানে নতুন বাইক কিনিব বিচাৰে। তো কি ধৰণৰ অফাৰ দিয়া হৈছে বা কেনেধৰণৰ বাইকসমূহত এই অফাৰসমূহ দিয়া হৈছে? নমস্কাৰ, মোৰ নাম ফৰিদনাথ। আমাৰ ইয়াত ধূপধৰাত অফাৰ চলি আছে যে আপুনি ল' ডাউন পে'মেণ্টত বাজাজত যিকোনো মডেলৰ বাইক আপুনি পাব। 999 টকাৰ পৰা আমাৰ আৰম্ভ হৈ আছে। লগতে আপোনাৰ পূজাৰ স্পেচিয়েল অফাৰ চলি আছে, লগতে আপুনি এটা গিফ্ট পাব, তাৰ লগতে পেট্ৰল পাব এক্সট্ৰাকে, আৰু এক্সচেঞ্জৰো সুবিধা আছে। এক্সচেঞ্জ কৰিব পাৰিব, এক্সচেঞ্জ কৰিব পাৰিব যিকোনো মডেলৰ বাইক। আপোনাৰ বাজাজ বুলি নহয়, আপুনি বেলেগ কোম্পানীৰ বাইকো যদি হয় আপুনি এক্সচেঞ্জ কৰিব পাৰিব। এমাউণ্টটো জনাই দিব নেকি আৰু এবাৰ, মানে কিমান ল' ডাউন পে'মেণ্টত পোৱা যাব? 999 টকাৰ পৰা আৰম্ভ হ'ব ল' ডাউন পে'মেণ্ট। ল' ডাউন পে'মেণ্ট দিব আপোনালোকক তলত কণ্টেক্ট নম্বৰটো দিয়া হ'ব। আপোনালোকে যদি কোনোবা ল'ব বিচাৰে বাজাজ বাইক তেতিয়াহ'লে আপুনি কণ্টেক্ট কৰিব পাৰিব। আমাৰ কেইবাটাও অফাৰ চলি আছে, আপোনালোকে বাইক ল'লে যদি আপোনালোকে বাইক ক্ৰয় কৰে তেতিয়াহ'লে কেইবাটাও অফাৰ লাভ কৰিব। গোৱালপাৰা জিলাৰ ধূপধৰা আৰক্ষী থানাৰ অন্তৰ্গত বানিয়াপাৰাত থকা বাজাজ কোম্পানীৰ এইটো শ্ব'ৰুমৰ পৰা, মেটেলছ বাইক শ্ব'ৰুমৰ পৰা আপোনালোকে পূজাৰ সময়ছোৱাত বিশেষ অফাৰত বাইক ক্ৰয় কৰিব পাৰিব। আৰু যি ডাউন পে'মেণ্ট সেয়া ইতিমধ্যে আপোনালোকক ইয়াৰ যিগৰাকী ভাইটিয়ে সেইটো কৈছে যে 999 টকাৰ ডাউন পে'মেণ্ট দি আপোনালোকে নতুন বাইক ক্ৰয় কৰিব পাৰিব। লগে লগে সেই বাইকখনৰ থাকিব কেইবাটাও অফাৰ, সেইখিনিও আপোনালোকে সুযোগ ল'ব পাৰিব। লগে লগে ইয়াৰ যিগৰাকী মেনেজাৰ স্ক্ৰীণত আপোনালোকে দেখি আছে তেওঁ আছে, তেওঁৰ পৰা দুটামান মন্তব্য ল'ব বিচাৰিম। জানিব পাৰিছোঁ আপোনালোকে বিশেষ ৰেহাই দিছে, তো কি ক'ব এই মুহূৰ্তত আপোনাৰ গ্ৰাহকসকলক? আমাৰ এতিয়াতো অফাৰখিনি গোটেইখিনি বুজাই ক'লে আমাৰ চেলছৰ যিজন আছে ফণীন্দ্ৰনাথ। আৰু এতিয়া মানে মোৰ ক'ব লগা কি আছে যে আহক কাষ্টমাৰখিনি আহি পেলাই আপোনাৰ মন পচন্দৰ বাইকখন লৈ যাওক, আৰু কম দামত কম এই ল' ডাউন পে'মেণ্টত আপোনালোকে বাইকখন লৈ যাওক, আৰু উপহাৰ লগতে আছে। আৰু মানে মোটামুটি 5-6টা অফাৰ আপোনালোকে পাই যাব ইয়াৰ লগত, মানে পূজাৰ সময়ছোৱাত, পূজাৰ সময়ছোৱাত আপোনালোকে শীঘ্ৰে আহক আৰু অফাৰৰ সুযোগটো লৈ লওক। তো ধূপধৰাস্থিত এই মেটেল বাইকছৰ মেনেজাৰগৰাকীয়ে আপোনালোকক জনালে, সবিশেষ তথ্যও কিছু আপোনালোকক দিলে। তো আপোনালোকে আহক আৰু পূজাৰ সময়ছোৱাত খুব ডাউন কম ডাউন পে'মেণ্টত আপোনালোকে বাইক ক্ৰয় কৰিব পাৰিব, আৰু মাত্ৰ 999 টকা দিয়ে আপোনালোকে লৈ যাব পাৰিব আপোনালোকৰ মন পচন্দৰ বাইকখন।